হয় ৰাজ্যৰ তেতিয়া আৰু চতুৰ্থ বৰ্গত চাকৰিৰ পৰীক্ষাক কেন্দ্ৰ কৰি শেহতীয়াভাৱে ভিক্টৰ দাস নামৰ এজন লোকে টুইটাৰৰ যোগেদি দালাল চক্ৰ সক্ৰিয় হৈ থকা আৰু পৰীক্ষা কাকত লিখোৱা বুলি যি গুৰুতৰ অভিযোগ উখাপন কৰিছে তাৰপিছতে এতিয়া সমগ্ৰ ৰাজ্য জুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য বিশেষকৈ চাকৰি প্ৰত্যাশী প্ৰাৰ্থীসকলৰ মাজত সৃষ্টি হৈছে এক হাহাকাৰ পৰিস্থিতি সম্পূৰ্ণ নিকা আৰু স্বচ্ছ পদ্ধতিৰে এই নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব বুলি ৰাজ্যৰ ক'ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আশ্বাস দিয়াৰ পিছতো এই গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ পিছত এতিয়া চিন্তাকৃষ্ট হৈ পৰিছে ৰাজ্যৰ নিবনুৱাসকল আমাৰ মাজত বৰপেটা স্থানীয় চাকৰি প্ৰত্যাশী প্ৰাৰ্থীসকল আছে আমি তেওঁলোকৰ পৰা পোনে পোনে এই সম্পৰ্কত তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিবলৈ ব্যক্ত কৰিম কি ক'ব আপুনি এতিয়া যি অভিযোগ উত্থাপন হৈছে কালিৰ পৰা ভিক্টৰ দাস নামৰ এজন লোকে যি টুইটাৰযোগে যি অভিযোগ উখাপন কৰিছে এটা ইউটিউব চেনেলত প্ৰশ্নকাকতসমূহ ভাইৰেল হোৱা বুলি তেওঁ যি অভিযোগ উত্থাপন কৰিছে আৰু এখন ডায়গ্ৰাম যি পাইগৈ ডায়গ্ৰাম সেই ইউটিউব চেনেলটোত ধুব তুলি দিয়া বুলি যি অভিযোগ উখাপন কৰিছে আৰু লগতে দালাল চক্ৰ চক্ৰিয় হৈ থকা বুলি তিনিৰ পৰা আঠ লাখ টকা লোৱা বুলি তেওঁ যি অভিযোগ আনিছে সেই সম্পৰ্কত কি ক'ব আপোনালোকৰ প্ৰতিক্ৰিয়া কি হয় নিশ্চিতভাৱে এক ভয়ংকৰ অভিযোগ তুলিছে তেওঁ হয়তো যি অভিযোগ তুলিছে তেওঁ কৈছে যে এই চতুৰ্থৰ দ্বিতীয় বৰ্গৰ চাকৰিত তিনিৰ পৰা আঠ লাখ টকাৰ এক দালাল চক্ৰই বিভিন্ন ধৰণৰ পৰা সুযোগ বিচাৰিছে টকা লৈ চাকৰি দিয়াৰ নামত ই একদম ভয়ংকৰ কথা কিয়নো মুখ্যমন্ত্ৰী মহোদয়ে কৈছিল চাকৰি দিয়াৰ নামত এখন তামোলো নাখাই চাকৰি দিব তাৰ লগে লগে কিছুদিন পিছতে কৈছিল ডি জি পি ডি জি পি মহোদয়ে যিসকলে কুৰকীৰ্তি কৰিব পৰীক্ষাৰ নামত তেওঁলোকৰ পিঠি ফালি দিয়া হ'ব আমি দুগুণ উৎসাহৰে পৰীক্ষা দিছিলোঁ কিন্তু এই পৰীক্ষা দিয়াৰ পিছত কমেও এসপ্তাহ যোৱা নাই তাৰপিছত এক ভয়ংকৰ অভিযোগ আহিছে একাংশ দালাল চক্ৰই অসমৰ বিভিন্ন প্ৰান্তত পিয়া পি দি ভৰিছে টকাৰ নামত চাকৰি দিয়াৰ পিছত গতিকে যিসকল শিক্ষিত নিবনুৱা আচল নিবনুৱা আছে তেওঁলোকৰ মাজত শংকা আহিছে সঁচাকৈ চাকৰিটো পাবনে নাপাব নে তৃতীয় পক্ষই অযোগ্য ব্যক্তিক পইচাৰ বিনিময়ত চাকৰি দিব গতিকে আমি এই ইয়াৰ জৰিয়তে মুখ্যমন্ত্ৰী মহোদয়ক আবেদন জনাইছোঁ এই যি অভিযোগ হৈছে এই অভিযোগক অসম আৰক্ষীৰ জৰিয়তে তদন্ত কৰক একদম পানী নসৰকাৰ তদন্ত কৰি যি অভিযোগৰ ৰৌ বৰালি যি যিকোনো ব্যক্তি ইয়াত জড়িত আছে তেওঁলোকক অতি কঠোৰ শাস্তি দিয়ক আৰু ডি জি পি মহোদয়ে যি কৈছিল পিঠি ফালি দিয়া হ'ব কেইজন ব্যক্তিৰ পিঠি ফালা যায় আমি চাবলৈ আশাৰে বাট চাই আছোঁ আৰু এজন ব্যক্তিৰ কথা আহিছে যে কোনোবা এক্স এম এল এ আছে কোন সেই এক্স এম এল এ ভিক্টৰ দাসকো অনুৰোধ জনাইছে আপুনি পাৰে যদি নাম ৰাজহুৱা কৰক নিবনুৱাসকলৰ আশাৰে বাট চাই আছে কিয়নো এই যিটো এই যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াত কোনেও ভবা নাছিল যে কোনোবা কেলেংকাৰী হ'ব এটা সময় আছিল এটা সময়ত আমি ভাবিছিলোঁ যে টকা নাথাকিলে চাকৰি নাপাওঁ কিন্তু সেই সেই ভুল ধাৰণাটো মুখ্যমন্ত্ৰী মহোদয়ৰ অনুৰোধ আমি পাহৰি গৈছিলোঁ কিন্তু আকৌ সেই প্ৰক্ৰিয়া আহিব নেকি তাক লৈ আমি চিন্তাত পৰিছোঁ গতিকে মুখ্যমন্ত্ৰী মহোদয়ৰ পূৰ্ণ হস্তক্ষেপ বিচাৰিছোঁ গতিকে যাতে এই প্ৰক্ৰিয়া নিকাভাৱে আৰু স্বচ্ছভাৱে নিযুক্তি হওক তাৰে আশা কৰিছোঁ হয় হয় নিশ্চয়কৈ এক গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন হৈছে যিহেতু পৰীক্ষা কেন্দ্ৰসমূহত দেখা গৈছিল এক নিচিত্ৰ নিশ্চিদ্ৰ নিৰা নিৰাপত্তা বেষ্টনীৰ মাজেৰে পৰীক্ষা কেন্দ্ৰসমূহত পৰীক্ষা সম্পন্ন কৰা দেখা হৈছিল কিন্তু তাৰ পিছতে কেনেকৈ প্ৰায় এসপ্তাহৰ পিছতে কেনেকৈ ইউটিউব চেনেলটোত সেই প্ৰশ্নসমূহ হুবহু তুলি দিয়া হ'ল আৰু তাত পাইক ডাকখন ইউটিউব চেনেলটোত দিয়া হ'ল এই মই ভিক্টৰছে যি বিস্ফোৰক যি বিস্ফোৰক অভিযোগ আনিছিল টুইটাৰযোগে বা কালিতো পাণবাজাৰৰ থানাত এই সম্পৰ্কত এজাহাৰো দখল কৰিছে আৰু মুখ্যমন্ত্ৰীৰ স্বয়ং মুখ্যমন্ত্ৰীৰ আশ্বাসৰ পিছতো কেনেদৰে এতিয়া দালাল সক্ৰিয় হৈ থকা বুলি যি অভিযোগ উখাপন হৈছে আৰু মতামত জানিম আমাৰ স্থানীয় যুৱক আছে আমি তেখেতৰ পৰা মতামত যে কি ক'ব আপুনি ইয়াত মানে ক'ব লগা তেনেকুৱা বিশেষ একো নাই কাৰণ কিয় আমি প্ৰতিটো চৰকাৰৰ দিনতে আমি দেখি আহিছোঁ যে নিযুক্তি প্ৰক্ৰিয়া তেওঁলোকে সঠিকভাৱে বা স্বচ্ছ নিকাভাৱে মানে কি অনুষ্ঠিত কৰিম বুলি এটা হেৰি দিয়ে প্ৰতিক্ৰিয়া দিয়ে কিন্তু পৰৱৰ্তী পৰ্যায়ত দেখা পোৱা যায় যে বিভিন্ন দালাল চক্ৰৰ লগতে আৰু আমাৰ মানে কি চৰকাৰৰ কিছু বিধায়কে এটা নেক্সাছ তৈয়াৰী কৰে আৰু সেই নেক্সাছৰ জৰিয়তে তেওঁলোকে বিভিন্ন বৰ্গৰ পৰা ধন ধন আহৰণ কৰা এটা প্ৰক্ৰিয়া আৰম্ভ আৰু কালি যিটো ভিক্টৰ দাসৰ যিটো টুইট এই টুইটটোত তেখেতে কিহৰ ভিত্তিত বা কি তথ্যৰ ওপৰত তেখেতে এই অভিযোগটো আনিছে সেয়া এতিয়াও আমি সন্ধিয়া হৈ আছোঁ কাৰণ যিকোনো এটা অভিযোগ আনিব লাগিলে হয়তো সঠিক তথ্যৰ ওপৰত ভিত্তি কৰিহে সেই অভিযোগটো উখাপন কৰিব ভিক্টৰ আছে ইতিমধ্যে আৰক্ষীৰ হাতত তেওঁ তথ্যসমূহ জনোৱা বুলি কৈছে এতিয়া এই প্ৰসংগত আপুনি ক'ব যিহেতু দালাল চক্ৰ সক্ৰিয় হৈ থকা বুলি যে তিনিৰ পৰা আঠ লাখ টকা বিচাৰি থকা বুলি কৈছে আৰু প্ৰাক্তন বিধায়ক জড়িত থকা বুলি যি গুৰুতৰ অভিযোগ দিছে এই সম্পৰ্কত আপুনি কি না দালাল চক্ৰটো আছেই দালাল চক্ৰ মই নাথকাব বুলি নকওঁ কাৰণ কিয় আপুনি যিহেতু ময়ো এজন নিবনুৱা আৰু ময়ো যিহেতু মানে কি চতুৰ্থ বৰ্ষৰ কি কয় চাকৰিৰ কাৰণে পৰীক্ষা দিছিলোঁ এবং নিশ্চিত্র নিরাপত্তা বেস্তনির মাজত তথাপি ইন্টারনেট যুক্ত মানে কি কর্তন করা হয়েছিল তৎসত্ত্বেও পরীক্ষা দিয়ে হওয়ার এক ঘন্টার পিছন একটা অখ্যাত ইউটিউব চ্যানেলত এই পরীক্ষার প্রশ্ন কাকত সমুহ সেই উত্তর সমুদ্র দেখ তো মূল এটাই প্রশ্ন যে যদি আপনাদের ইমানে নিশ্চিত নিরাপত্তা ব্যস্তনির মাজ পরীক্ষা অনুষ্ঠিত করেছিল ইন্টারনেট কর্তন করেছিল এই অখ্যাত ইউটিউব চ্যানেলটয় এই প্রশ্ন কেনকা লাভ করে হয়তো নিশ্চয় আপোনালোকৰ ভিতৰুৱা কোনোবা মানুহ জড়িত আছে আৰু ভিক্টৰ দাসে যিটো অভিযোগ কৰিছে এই অভিযোগ কোনো পদ্ধে নস্বাত কৰিব নোৱাৰি হয়তো তেখেতে ক'ৰবাৰ পৰা কিবা এটা সূত্ৰপাত আৰু মই সেইজন যিজন বিধায়ক প্ৰাক্তন বিধায়কৰ কথা উল্লেখ হৈছোঁ মই তেওঁক ক'ব খোজোঁ যে আপোনালোকেতো নিজৰ সম্পত্তি বঢ়াবই লগতে নিজৰ কি কয় ল'ৰা ছোৱালীৰো ভৱিষ্যত বঢ়াব কিন্তু আমাৰ নিচিনা নিবনুৱাই হয়তো ৰাস্তাত পানতামূলক দোকান দি খাব লাগিব আপোনালোকে নিজৰ চিন্তাটো কৰি লৈছে আপোনালোকৰ পঞ্চাছ বছৰলৈ কোনো চিন্তা নাই কিন্তু আমাৰ চিন্তা আছে কাৰণ আমাৰ পৰিয়াল আছে আমাৰ ভৱিষ্যত আছে গতিকে আমাৰ ভৱিষ্যতৰ লগত হেতালি খেলা আপোনালোকে বন্ধ কৰক অন্যথাই আমিও ৰাজপথত নামি যি পৰ্যায়লৈকে যাব লাগে আমি যাবলৈকে বাধ্য এতিয়া স্বাভাৱিকতে এতিয়া এই ঘটনাৰ পিছত স্বাভাৱিকতে খৰ্গ হৈ পৰিছে ৰাজ্যৰ নিবনুৱা